नमस्कार এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 27 আগষ্ট অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব আৰু এই মুহূৰ্তত জনাইছো এটা ডাঙৰ খবৰ এআইইউডিএফৰ হৈতে মিত্ৰতা ভংগৰ প্ৰস্তাৱ হাংখত গৌৰৱ গগৈৰ 126টা সমষ্টিত কংগ্ৰেছক শক্তিশালী কৰাৰ পোহকতা কৰিছে হাংখত গৰাকীয়ে मुहूर्त जानसो यह डांगर खबर तो गौरव गगर सिद्धान कथा आज संबद मेल जुगे जानसे दल राज्य साधारण सम्पादक अपूर्व भट्टाचार्य और यह मुहूर्त जानसो एट राजनैतिक खबर ए आई यू डी एफर सत्णिक मित्रता भंगर आनुष्ठानिक प्रस्ताव दी कलियबर लोकसभा समष्टिर सांसद गौरव गगे उल्लेख्य से कंग्रेस विभिन्न शीर्ष नेता और तृणमूल कर्मी तात्णिक ए आई यू डी एफर सहित मित्रता भंग हूँ विचार से तेने क्षेत्रते जिको मुहूर्त दूटा विरोधी दल मजद मित्रता भंग हर पूर्ण सम्भावना आए आज तारे एट इंगित प्रदान कलियबर लोकसभा समष्टिर सांसद गौरव गगे परवर्त खबर तो उपनिर्वाचन छयटा विधानसभा समष्टिर आटाईकटाते बिजेपिये जयलाभ दबी उत्थन कर मंत्री पीयूष हजरीकाय आज मंत्री पीयूष हजरीकाय आर पी शर्मा उभति धरीसे और कैसे मंत्रीगढ़ मते आर पी शर्मा दु नम्बरी आर एस एस और एक कथा उल्लेख कर मंत्री पीयूष हजरीकाय आर पी शर्मा दु नम्बरी आर एस एस आख्या অতি সোনকালে রাজ্য ছয়টা সমষ্টিত উপনির্বাচন অনুষ্ঠিত হব আৰু এই উপনির্বাচনৰ বাবে বিজেপি সম্পূৰ্ণৰূপে সাজু বুলি মন্তব্য কৰিছে মন্ত্রী পীযূষ হাজৰিকাই জলসম্পদ আৰু জনসংযোগ মন্ত্রী পীযূষ হাজৰিকাৰ মতে থাউৰা মৰিয়নি ভৱানীপুৰ গোহাইগাঁও তামুলপুৰত প্ৰত্যেকটো সমষ্টিতে উপনির্বাচনত জিকিব বিজেপি দল আৰু পৰৱৰ্তী খবৰটো হৈছে তালিবানে এবাৰ আফগানিস্তান দখল কৰাৰ পাছতে তালিবানৰ নতুন আইন এতিয়াৰ পৰা সংগীতৰ চৰ্চা কৰিব নোৱাৰিব আফগান নাগৰিকে দেখনত এতিয়াৰ পৰা সংগীতৰ কোনো স্থান নাথাকিব তালিবানে দেখৰ শাসনভাৰ নিজৰ হাতলৈ নিয়াৰ পাছতে দেখনৰ নাগৰিকক সংগীত চৰ্চাৰ পৰা বিৰত থাকিবলৈ সকিয়নি প্ৰদান কৰিছে আৰু তালিবানৰ মুখপাত্ৰ জাবিল্লা মুজাহিদে এই বিষয়ে এই সকলো কথা সদৰি কৰিছে তেও নিউয়ৰ্ক টাইমছৰ হৈতে হোৱা এক সাক্ষাৎকাৰত কৈছে যে ইছলামত সংগীত নিষিদ্ধ তেও দেশৰ নাগৰিকক সংগীতৰ পৰা দূৰত থাকিবলৈ হেঁচা দিয়াৰ পৰিৱৰ্তে প্ৰবুদ্ধ দিবলৈ সক্ষম হ'ব বুলি উল্লেখ কৰিছে কিন্তু মন কৰিবলগীয়া কথাটো হৈছে যে ইয়াৰ পূৰ্বে 90ৰ দশকত তালিবানে আফগানিস্তানত শাসন চলোৱাৰ সময়তো সংগীত নিষিদ্ধ কৰিছিল কেৱল হিয়াই নহয় ৰাষ্ট্ৰখনত দূৰদৰ্শন আৰু সিনেমাও নিষিদ্ধ কৰিছিল তালিবানে কিন্তু তালিবানে ক্ষমতা হেৰুৱাৰ পাছত দেশখনত সংগীতকে ধৰি মনোৰঞ্জনমূলক কাম-কাজে প্ৰাণ পাই উঠিছিল মহিলাৰ ক্ষেত্ৰত বিভিন্ন ক্ষেত্ৰত নিষেধাজ্ঞা থকা সত্ত্বেও দেশখনৰ বহু যুৱতীয়ে মুকলিকৈ সংগীত পৰিৱেশন কৰিবলৈ সাহস কৰিছিল কিন্তু এতিয়া সংগীতৰ ওপৰত ডাঙৰ নিয়ম আনিছে তালিবানে 15 আগষ্টত তালিবানে আফগানিস্তান দখল করলে দেখনৰ শাসনভাৰ নিজৰ হাতলৈ অনাৰ পাছতে এতিয়া পুনৰ সংগীত নিষিদ্ধ হৈছে আফগানিস্তানত ইতিমধ্যে দেখনত থকা বিভিন্ন প্ৰতিষ্ঠানৰ লগতে বিভিন্ন শিল্পীৰ হাতত থকা সাংগীতিক বাদ্যযন্ত্ৰ নষ্ট কৰি পেলোৱা দৃশ্য সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে অসমৰ এজন মন্ত্ৰীৰ অদ্ভুত মন্তব্য ভগৱানৰ কম্পিউটাৰৰ পৰা আহিছে কৰোনা सोशल मीडिया ट्रोलर सम्मुखीन से मंत्री चंद्रमोहन पटवारी भगवान कम्पिटार पर आरोना सोशल मीडिया यह कथा उल्लेख कर पाशते भाइरल मुहूर्त करोना भाईरास कबल समग्र विश्व पृथ्वी सर्वबृह शक्तिशाली देश समूह उद्धार हम परा ना इार कबल कि मुहूर्त लक्षण कथा मंत्री हो এনে ধৰণৰ অদ্ভুত মন্তব্য কৰা কিমান বৰ্তমান সময়ত যুক্তিসন্মত সেয়াও প্ৰশ্ন উত্থাপন হৈছে এতিয়া এই মহামাৰীৰ পৰা পৰিত্ৰাণ পাবলৈ টীকাকৰণৰ কাম দ্ৰুতগতিত চলি আছে অসমৰ লগতে সমগ্ৰ ভাৰতবৰ্ষত ইয়াৰ মাজতে অসম চৰকাৰৰ এজন মন্ত্ৰীয়ে কৰোনা ভাইৰাছ সম্পৰ্কে কৰা আশ্চৰ্যকৰ মন্তব্য এটাই এতিয়া ছ'চিয়েল মিডিয়াত খুব ভাইৰেল হৈ পৰিছে
অসম চৰকাৰৰ পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে মহামাৰীটো ভগৱানৰ কম্পিউটাৰৰ পৰা হোৱা ৰোগ বুলি অভিহিত কৰিছে। কেৱল ইয়াই নহয়, পৰিবহণ মন্ত্ৰীগৰাকীয়ে লগতে কয় যে এই মহামাৰীত কোনো সংক্ৰমিত হ'ব কোন নহ'ব তাৰ কোনো কথা ইয়াত উল্লেখ কৰা নাই। কাৰ মৃত্যু হ'ব আৰু কোন ইয়াৰ পৰা বাচিব সেই সকলো লিষ্ট তৈয়াৰ হৈ আছে ভগৱানৰ কম্পিউটাৰত। এনেধৰণৰ অদ্ভুত মন্তব্য এজন মন্ত্ৰীৰ পৰা শুনাটো আচলতে হাস্যকৰ বিষয়। ইয়াতে খান্ত নাথাকি চন্দ্ৰমোহন পাটোৱাৰীয়ে লগতে বিশ্ব স্বাস্থ্য সংস্থাকো ক্ষুৰধাৰ সমালোচনা কৰিছে। কোভিড-19 প্ৰতিৰোধৰ লগতে ইয়াৰ ভেকচিন প্ৰস্তুতৰ ক্ষেত্ৰত বিশ্ব স্বাস্থ্য সংস্থা সম্পূৰ্ণ ব্যৰ্থ হোৱাৰ অভিযোগ তুলিছে অসমৰ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। আৰু পৰৱৰ্তী খবৰটো হৈছে, চাৰিজন মুছলমান যুৱকে ৰাজপথতে চোকা অস্ত্ৰৰে হানি হত্যা কৰিছে এগৰাকী হিন্দু যুৱকক। এই ভিডিঅ'টো ছ'চিয়েল মিডিয়াত খুব ভাইৰেল হৈ পৰিছে। পিছে সত্যতা কি আছে আপুনি জানিলে আচৰিত হ'ব। আপুনি প্ৰথমতে এই ছবিখনলৈ লক্ষ্য কৰক। মাছ ৰাজপথকে বৰ্তমান সময়ত এগৰাকী যুৱকক আপোনালোকক দেখুৱাইছোঁ যে চাৰি যুৱকে মিলি অতি নৃশংসভাৱে হত্যা কৰে। চোকা অস্ত্ৰ ব্যৱহাৰ কৰি ঘপিয়াই হানি খুচি তেজেৰে ৰাঙলি কৰি হত্যা কৰে, যি ভিডিঅ' কোনোৱে সামাজিক মাধ্যমত আপলোড কৰাৰ পিছতে ভাইৰেল হৈ পৰিছে। আৰু সেই ভিডিঅ' ৰাজস্থানৰ বুলি ভাইৰেল হৈ পৰিছিল। এই মাৰপিটৰ কাৰণ হিন্দু মুছলমান বুলি সদৰি কৰা হৈছিল, যাৰ বাবে অপৰাধীক শাস্তিৰ বাবে সামাজিক মাধ্যমৰ লগতে সকলোতে দাবী উঠিছিল। পিছে সেই ভিডিঅ'ৰ সত্যতা প্ৰমাণ কৰিবলৈ গৈ ওলাই পৰে অন্য এক ঘটনা। চাৰিজন মুছলমান যুৱকে এজন হিন্দু ল'ৰাক নহয়, বৰঞ্চ কেইগৰাকীয়েই আছিল মুছলমান। ইয়াৰে এজন যুৱকক এইদৰে মাৰি শেষ প্ৰাণ কাঢ়ি লয় চাৰিজন যুৱকে। বৰ্তমান সময়ত এনেকুৱা কিছুমান মানুহ আছে যিসকলে প্ৰথমতে ধৰ্মৰ চকুৰে চায়, তেওঁলোকে মানৱতাৰ চকুৰে নাচায়। যদি কাৰোবাক মাৰিছে সেয়া কোনো ধৰ্মৰ চকুৰে চোৱাৰ বিষয় নহয়, মানৱতাৰ চকুৰে চাব লাগিব। কাৰণ এজন মানুহক অত্যাচাৰ কৰা মানে কি, সমগ্ৰ মানৱ জাতিক লজ্জানত কৰা আৰু মানৱ জাতিক অপমান কৰা। কিছুমান মানুহৰ চৰিত্ৰ দেখিলে ছ'চিয়েল মিডিয়াত আচৰিত হয়, কাৰণ সেই মানুহজন কোন, অপৰাধীজন কোন, প্ৰথমতে বিচাৰ বিবেচনা কৰিবলৈ আৰম্ভ কৰে ধৰ্মটো। কিন্তু এইটো আচলতে মানৱ জাতিৰ বাবে এটা অত্যন্ত বহুতেই লজ্জাজনক ঘটনা। এই ঘটনা ৰাজস্থানৰো নহয়, তামিলনাডুৰ আছিল এই ঘটনাটো। তাকো এই ঘটনাৰ কাৰণ কোনো হিন্দু মুছলমান নহয়, কোনোৱে মিছাকৈয়ে সামাজিক মাধ্যমত এই ভিডিঅ'ৰ ওপৰত হিন্দু মুছলমানৰ ৰসন হানিছে। কাৰণ একাংশ যুৱকে এই ৰসন হানি হিন্দু আৰু মুছলমানৰ মাজত যি ঘনিষ্ঠ সম্পৰ্ক, যি ভালপোৱা, যি ভাতৃত্ববোধ আছে, সেইটো নষ্ট কৰিবৰ কাৰণে সমাজত একাংশ শ্ৰেণীৰ কিছু এক শ্ৰেণীৰ মানুহ থাকে। ঘটনাত জড়িত হত্যাকাৰী চাৰিগৰাকীৰ নাম ইমৰাণ, তনবীৰ, অবীৰ আৰু ৰেহান। আনহাতে মৃত্যু হোৱা যুৱকজনৰ নাম অনবৰ শ্বেখ তথা টাইগাৰ, যি এগৰাকী গেংষ্টাৰ হয়।